আৰু আজি মই বনাবলৈ লৈছো চিকেন উইথ ডাংবটি আহ দাংবটি যোনে যোনে ভাল পায় তেওঁলোকৰ কাৰণেতো এইটো বহুত ভাল বিষয় আৰু আহ যোনে বেয়াও পায় তেওঁলোকেও এইটো ট্ৰাই কৰি চাব পাৰে আই হোপ আপোনালোকৰো ভাল লাগিব যিহেতু এতিয়া কৰোণাৰ টাইম আপোনালোকে যিমান পাৰে ঘৰতে থাকিব সুস্থ থাকিব আৰু নিজৰ ভাল লগা কামবোৰ কৰি যাব আৰু যোনে বনাই ভাল পায় তেওঁলোকৰ কাৰণেতো এইটো এটা উচিত সময় নিজৰ স্কিল বনোৱাৰ স্কিল ইম্প্ৰুভ কৰাৰ আৰু নতুন নতুন ডিছ ট্ৰাই কৰি যাব আৰু মোৰ লগত শ্বেয়াৰ কৰি যাব আহক এতিয়া আমি দেৰি নকৰি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চিকেন মই টু ফিফটি গ্ৰাম লৈছো সৰু আলু লৈছোঁ এটা ডাঙৰ চাই পিঁয়াজ মই দুটা ষ্টাইলত কাটি লৈছো এইদৰে আৰু মই চাৰিডাল ডাংবডি লৈছোঁ এয়া আদা নহৰু পেষ্ট বিলাহী দুটা জলকীয়া দুটা হালধি পাঁচফোৰণ আৰু নিমখ এতিয়া আমি কেৰাহীখন ভালদৰে গৰম হ'বলৈ দিম গৰম হোৱাৰ পিছত আমি ইয়াত মিঠাতেল এড কৰিম এয়া মিঠাতেল দি দিলোঁ আৰু তেলখিনি ভালদৰে গৰম হোৱালৈকে আমি ইয়াত ৰ'ম আৰু ভালদৰে গৰম হোৱাৰ পিছত আমি ইয়াত এড কৰিম পাঁচফোৰণখিনি এয়া পাঁচফোৰণখিনি দি দিছোঁ পাঁচফোৰণখিনি দিওঁতে আপোনালোকে অলপ সাৱধান হ'ব যাতে পিঁয়াজ পাঁচফোৰণখিনি জ্বলি নাযায় ক'লা ক'লা যদি হৈ যায় তেতিয়া তিতা তিতা হ'ব সেইকাৰণে অকণমান ৰঙচুৱা হোৱাৰ পিছতে আমি ইয়াত পিঁয়াজখিনি এড কৰি দিম যোনখিনি মই মিহি মিহিকৈ অলপ কাটি থৈছিলোঁ সেই মিহিকৈ কটা শ্লাইচকেইটা আমি ইয়াত দি দিম সেয়া দেখিছে আৰু আদা নহৰু পেষ্টো আমি লগতে দি দিম আৰু এই পিঁয়াজ আদা নহৰু কেঁচা গোন্ধটো নোযোৱালৈকে আমি ইয়াক অকণমান সময় ভাজিম আৰু ভজাৰ পিছত আমি ইয়াত চিকেনখিনি এড কৰি দিম এয়া এতিয়া আমি ইয়াত চিকেনখিনি এড কৰি দিম আৰু ভালদৰে লৰাই ল'ম এয়া ভালদৰে লৰাই ল'ব আৰু এয়া ভালদৰে তেলখিনি মিক্স হোৱাৰ পিছত আমি ইয়াত নিমখ হালধিখিনি দি দিম নিমখ আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব এয়া হালধি এতিয়া আমি নিমখ হালধিখিনি ভালদৰে মিক্স হ'বৰ কাৰণে আমি ইয়াক ভালদৰে লৰাই ল'ম যেতিয়ালৈকে মিক্স নহয় আমি তেতিয়ালৈকে ইয়াক লৰাই থাকিম এয়া দেখিছে আৰু এতিয়া আমি ইয়াক ভালদৰে মিক্স হোৱাৰ পিছত এয়া দেখিছে ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু আমি এতিয়া ভালদৰে মিক্স হোৱাৰ পিছত আমি ইয়াত মছলাখিনি ইউজ কৰিম এয়া মই মিট মছলা দুচামুচ দিম আৰু ইয়াত জিৰা মছলা এচামুচ ধনিয়া পাউদাৰ গৰম মছলা চব্জি মছলা আৰু আমি এতিয়া মছলাখিনি ভালদৰে মিক্স কৰি ল'ম এয়া যিমান পাৰে সিমান লৰাব যাতে মছলাখিনি মাংসৰ গাত লাগি যায় এয়া দেখিছে কালাৰটো অকণমান চেঞ্জ হৈ গ'ল মই ইয়াত ৰেড চিলি দিয়া নাই কাৰণ মই ইয়াত কেঁচা জলকীয়াকেইটা দিছোঁ আপোনালোকে দিওঁ বুলি ক'লে তেলতো দিব পাৰে কিন্তু তেলত দিলে যিহেতু অলপ নাকত ধৰে সেইকাৰণে মই মাংসখিনি দিয়াৰ পিছত ইয়াত দিছোঁ এতিয়া আমি ইয়াক ভালদৰে লৰাই ল'ম এয়া দেখিছে অকণমান ৰঙচুৱা হোৱাৰ পিছত আমি ইয়াত আলুখিনি দি দিম এয়া আলুখিনি দি দিলোঁ আলুখিনি অকণমান দেৰি লৰাই ল'ব লৰাই পিনে আমি যোনখিনি চব্জি কাটি থৈছিলোঁ ডাংবডি বিলাহী পিঁয়াজ সেইখিনি আমি ইয়াত দি দিম এয়া বিলাহী ডাংবডি আৰু সেই পিঁয়াজৰ যোনকেইটা পাহি মই অকণমান ডাঙৰকৈ কাটিছিলোঁ সেইকেইটাও দি দিম এতিয়া আমি ইয়াক ভালদৰে লৰাই ল'ম চাওক দেখিবলৈ ইমান ধুনীয়া লাগিছে কালাৰফুল কালাৰফুল এয়া ভালদৰে লৰাই ল'ব যাতে চব ভালদৰে মিক্স হৈ যায় চব্জিখিনিৰ লগত এতিয়া আমি ঢাকনেৰে অলপ সময় ঢাকি দিম এয়া আকৌ আমি ইয়াক ভালদৰে লৰাই ল'ম যিমান পাৰে সিমান মাজে মাজে অকণমান অকণমানকৈ ঢাকন দি দি লৰাই থাকিব খালী লাগি ধৰিবলৈ নিদিব সেয়া দেখিছে ভালদৰে লৰাই ল'ব এতিয়া আমি আকৌ অকণমান সময়ৰ কাৰণে ইয়াক ঢাকনেৰে ঢাকি দিম এয়া ভালদৰে লৰাই ল'ব আকৌ দেখিছে ধুনীয়াকৈ মিক্স হৈ গৈছে বিলাহীখিনিও অকণমান ভাঙিব ধৰিছে সেয়া দেখিছে আৰু এইখিনি অকণমান ৰঙচুৱা হোৱাৰ পিছত আমি ইয়াত পানী এড কৰি দিম এয়া মই পানী এড কৰিছোঁ পানী সেই মই আলুৰ যোনখিনি কাটিছিলোঁ যে কাটি থৈছিলোঁ সেই বাতিটোতে এবাটি পানী দিছোঁ এয়া এতিয়া উতল অহাৰ পিছত আমি ইয়াক ঢাকনেৰে ঢাকি দিম আৰু আমি জুইকুৰা হাই ফ্লেমত দিম আৰু ইয়াত অকণমান নিমখ দি দিম যিহেতু পানী দিলোঁ সেইকাৰণে অকণমান নিমখটো কমি যাবও পাৰে সেইকাৰণে মই অকণমান নিমখ এড কৰি পেনি ঢাকনেৰে ঢাকি দিম আৰু ইয়াত এতিয়া আমি ইয়াক ভালদৰে লৰাই ল'ম এয়া দেখিছে এয়া আমাৰ অকণমান পানী শুকাবলৈ আৰম্ভ কৰিছেই আমি পানীটো একেবাৰে শুকুৱাই দিম আৰু আপোনালোকে যদি কিছুমানে একেবাৰে ড্ৰাইকৈ খাব নোৱাৰে তো তেতিয়া অকণমান গ্ৰেভি কৰি ৰাখিব পাৰে কিন্তু মই গ্ৰেভি নকৰোঁ এয়া দেখিছে এইদৰে ভালদৰে লৰাই ল'ব যিমান পাৰে দাংবদি বেছি সৰহকৈ দিলেও বেয়া পেটপেটীয়া হৈ যায় সেইকাৰণে মই চাৰিডালমানেই দিছোঁ এয়া দেখিছে আৰু অকণমান সময় ইয়াক ভাজিম ঢাকনেৰে অকণমান থাকি ল'ম ইয়াত দেখিছে তেল ওপৰলৈ আহিবলৈ ধৰিছে মানে আমাৰ হৈ গৈছে এতিয়া আমি ইয়াক আকৌ অলপ সময়ৰ কাৰণে ভালদৰে ভাজি ল'ম আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোক জনাব কেনেকুৱা লাগিলে ইয়াত দেখিছে হৈ গৈছে আমাৰ ফাইনেল ৰেচিপি Aje liya ho thank you